হয় মই এই মুহূৰ্তত এন কে টিভি দৰ্শকসকলক এটা বাতৰি দিব বিচাৰিছোঁ, কাৰণ এজন ব্যক্তি দহিগতা গাঁৱৰ হৰেকৃষ্ণনাথৰ মই ঘৰত উপস্থিত আছোঁ আৰু এইজন হ'ল হৰেকৃষ্ণনাথ আৰু দিন হাজিৰা কৰি খোৱা এই লোকজনৰ ওপৰত ইয়াৰে স্থানীয় এগৰাকী লোকে ইতিমধ্যে 4-5টাকৈ গোচৰ কৰি তুলিছে মাটি দখল কৰাৰ কাৰণে। কাৰণ তেওঁৰ নিজৰ নামৰ জমিন স্থানীয় লোক এজনে দখল কৰিছে আৰু সেই দখল কৰাৰ লোকজনে আচলতে এই হৰেকৃষ্ণনাথৰ ওপৰত যেনি তিনি আচলতে প্ৰায় 3-4টামান গছৰ ইতিমধ্যে ৰুজু কৰিছে। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল, যোৱা নিশা তেওঁৰ ঘৰত চুৰি কাৰ্য সংঘটিত হৈছে। তেওঁৰ এই দুঘৰ একেবাৰে দুখীয়া, দিন হাজিৰা কৰি খোৱা এজন লোক হৰেকৃষ্ণনাথ, আৰু হৰেকৃষ্ণনাথৰ ঘৰত যোৱা নিশা চোৰে ইয়াৰ পৰা চুৰ কৰি লৈ গৈছে। আৰু কি চুৰ কৰি লৈ গৈছে সেইটো আচৰিত কথা যে ইয়াত বিশেষ টকা পইচা ধন সম্পত্তিৰ কথা নাহে, তেওঁৰ মাটিৰ কিছু কাগজ পত্ৰ, তেওঁৰ নিজা যি ব্যক্তিগত পান কাৰ্ড আধাৰ কাৰ্ড আছে এই কাগজসমূহ চুৰ কৰি লৈ গৈছে। কাৰণ ইয়াৰ লগত এটা সম্পৰ্ক আছে, কাৰণ অহা 14 তাৰিখে কৰ্টত এওঁৰ বিৰুদ্ধে এটা গোচৰ তুলিছিল স্থানীয় লোকজনে, আৰু সেই গোচৰৰ যাতে তেওঁ কোনো ধৰণৰ নিজৰ জমিন থকাৰ প্ৰমাণ পত্ৰ দেখুৱাব নোৱাৰে, সেইকাৰণে আচলতে হয়তো সেই লোকজনে এনে কাম সংঘটিত কৰাৰ অনুমান কৰা হৈছে। মই আপোনাৰ লগত কথা পাতিম, যিহেতু আপোনাৰ ঘৰত চুৰি হৈছে আৰু আপোনাৰ ঘৰত আচলতে কি কাৰণত ইয়াৰ যিগৰাকী স্থানীয় ব্যক্তি আপোনাৰ ওপৰত বাৰে বাৰে কেছ কৰি আছে। এখন কিয় কৰে, এই খালি আমাৰ মাটিৰ কাৰণে গাছ কাটা বুলি, অমুক কৰা তমুক কৰা বুলি দি থাকে। মাটি আপোনাৰ কিমান আছে? 10 বিঘা হ'ল লৈ লৈছা। আৰু তেওঁ কিমানখিনি মাটি তেওঁ নিজৰ বুলি দাবী কৰে? মোটামুটি 5 বিঘা হ'ল লৈ লৈছা বুলি কয়। আপুনি বিক্ৰী কৰিছিল নেকি? কৰা নাই। হয়, মাটি এওঁলোকৰ পৰিয়ালে কোনো মাটি বিক্ৰী কৰা নাই, অথচ কিন্তু ইয়াৰ স্থানীয় যিগৰাকী লোকজনে কিন্তু তেওঁ নিজৰ বুলি দাবী কৰি এওঁৰ ওপৰত বিভিন্ন ধৰণৰ মানসিক অতিশয্যা চলাইছে, আনকি এওঁৰ ওপৰত কেইবাটাও গোচৰ ৰুজু কৰিছে। স্থানীয় লোকসকল এওঁৰ লগত আছে আৰু মই কথা পাতিব বিচাৰিম আচলতে ঘটনাটো কি হৈছিল, যে কিয় এনেকৈ এজন মানুহক, এজন গাঁৱৰ এইখন গাঁৱৰে এজন লোকে কেনেকৈ বাৰে বাৰে আচলতে মানসিকভাৱে গোচৰ তুলি হাৰাশাস্তি কৰি। এই মানুহজনৰ আচলতে একেবাৰে নিৰীহ আৰু অশিক্ষিত মানুহ। তেওঁ মানুহৰ ঘৰত কাম কৰি 10 বিঘা 16 লেচা মাটি তেওঁলোকৰ 3 ভাই 4 ভাইৰ নামত কিনি লৈছিল আৰু পাট্টা চিঠা জমিন তেওঁলোকৰ লগত তেওঁলোকৰ নামত আছিল। কিন্তু এনেতে গুণধৰ দেৱনাথ নামৰ এজন ব্যক্তিয়ে অবৈধভাৱে তেওঁলোকৰ মাটিৰ মাজত সোমাই তেওঁলোকৰ মাটিৰ পৰা 10 বিঘা 16 লেচা মাটিৰ পৰা 5 বিঘা 16 লেচা মাটি তেওঁ নিজ নামত লোৱাৰ কাৰণে উৎফুল্লিত হয়। কিন্তু বাৰে বাৰে চাৰ্কেল অফিচে তেওঁক এই মাটিডোখৰ কাটি দি আছে, কিন্তু বলপূৰ্বকভাৱে তেওঁৰ পৰা মাটিডোখৰ কাঢ়িবৰ কাৰণে তেওঁক বাৰে বাৰে কেছ দিয়ে, গছ কটা কেছ, চুৰি কাৰ্য কেছ কৰা বুলি কয়, ৰাইজৰ 2-4জনৰ ওপৰত কেছ কৰা বুলি কয়। এই হৰেকৃষ্ণৰ নামত 4টা কেছ ইতিমধ্যে কোৰ্টত ৰেজিষ্টাৰ হৈ আছে, 4টা কেছ তেওঁৰ নামত চলি আছে। একদম তেওঁ যাতে কোনো কাম কৰি খাব নোৱাৰে, যিখিনি হাজিৰা কৰি আহে সেইখিনিও কোৰ্টত দিওঁতে তেওঁৰ যায়। কিন্তু অৰিজিনে সঁচা কথা ক'ব লগা হ'লে মাটিডোখৰ হৰেকৃষ্ণনাথৰ তেওঁলোকৰ 4 ভাগৰ মাটি। কিন্তু এনেকৈ যদি নিৰীহ মানুহৰ ওপৰত এজন সবল ব্যক্তিয়ে দিনে ৰাতি অত্যাচাৰ কৰি থাকে, এইটো কিন্তু শোভা নাপায়। ইয়াৰ কাৰণে মই এন কে টিভিক বা প্ৰশাসনৰ ওচৰত বাৰে বাৰে অনুৰোধ জনাইছোঁ যে এই মানুহ দুজনক ন্যায় এটা দিব লাগে মানুহকেইজনক। আচলতে এওঁৰ মাটি নিজৰ নামৰ মাটি আৰু সেই মাটি বলপূৰ্বকভাৱে আন এগৰাকী লোকে হস্তক্ষেপ কৰিব বিচাৰিছে আৰু উপায় নাপায় এওঁৰ নামত বিভিন্ন ধৰণৰ কেছ। আনকি অকল এওঁৰ লগতে নহয়, মই কথা পাতিম আপোনাৰ লগত, যিহেতু যিগৰাকী ব্যক্তি গুণধৰ দেৱনাথ তেওঁ এওঁৰ ওপৰত 4টা কেছ দিছে, গাঁৱৰ আৰু কাৰোবাৰ ওপৰত কিবা কাৰণত কেছ দিছে নেকি? আজি প্ৰায় 2-3 বছৰৰ পৰা এই হৰেকৃষ্ণ সুৰেশ মংগল সোমবাৰে তেওঁলোকৰ মাটিৰ নামত গুণধৰ নাথে বৰপূৰ্বকভাৱে তেওঁলোকে মাটিডোখৰ 5 বিঘা 16 লেচা মাটি লোৱাৰ উপক্ৰম চলাইছিল আৰু তাত তেওঁলোকে জজ জুলুম কৰি সেই ক্ষেত্ৰত আমি যদি কেতিয়াবা মানে মাত দিওঁ বা আমি ৰাইজে যাই মীমাংসা কৰাৰ কাৰণে যাওঁ, তেওঁ আমাৰ ৰাইজৰ ওপৰত যা ধৰণৰ বিভিন্ন ধৰণৰ তেওঁ কেছ ফাইল কৰে আৰু এই ধৰণে মাৰপিট কৰা বুলি তেওঁলোকে মিছে অভিযোগ দিয়ে। এনেকৈ কোৰ্টত আমাৰ 4-5টা কেছো চলিছে। আমাৰ গাঁৱৰ ইতিমধ্যে প্ৰায় আজিলৈকে 17জন মানুহৰ ওপৰত তেওঁলোকে কেছ ফাইল কৰিছে আৰু সেই কেছত আমি হয়তো 2-4টা কেছো আমি ডিগ্ৰী ইতিমধ্যে হৈ গৈছে, আমি তাত ৰায় পাইছোঁ। আৰু এতিয়া আনফালেদি তেওঁ নিৰীহ দেখি হৰেকৃষ্ণ সুৰেশ মংগল সোমবাৰ তেওঁলোকৰ নামত তেওঁ তেওঁ কেছ ফাইল কৰিছে যাতে তেওঁলোকে কোনো প্ৰকাৰে এই কেছত যাব নোৱাৰে, তেওঁলোকে মানে যাই হে নাযায় কেছত মানে কোনো ডকুমেণ্টছ ইয়াত জমা দিব নোৱাৰে। কাগজ পত্ৰবিলাক কেনেকৈ তৈয়াৰ কৰিছে তেওঁ? কাগজ পত্ৰবিলাক তেওঁলোকে চাৰ্কেলত গৈ কেনেকৈ মণ্ডলৰ লগত এইটো ভুৱা হিচাপত কৰি লৈছে সেইটো নাজানো। কিন্তু ইতিমধ্যে হিয়াৰিঙত যেতিয়া গৈছিলোঁ, আমিও গৈছিলোঁ তাত গৈ, যেতিয়া কাননকো
বা চাৰ্কেল অফিচাৰে যেতিয়া কাগজখিনি চালে ইয়াৰ কোনো তথ্য পাতি নাই, গোটেইখিনি মানে কাটি দিছে তেওঁলোকে, কাটি দিয়াৰ পিছত তেওঁলোকৰ নামটো মানে কৰ্তন কৰিছিল যদিও তেওঁলোকে সেইটোকে মানে ধৰি আছে যে মোৰ কাগজবিলাক তেওঁলোকে হৰিকৃষ্ণনাথ বা তেওঁলোকৰ মানুহলৈ সহযোগত এইবিলাক কাটি দি গৈছে, এইখিনি মোৰ মাটি পাঁচ বিঘা চলাল আছে। এই চুৰি সংকলন ইতিমধ্যে গোচৰ দিয়া হৈছে, চুৰি সংকলন গোচৰ দিয়া হৈছে। তেওঁলোকৰ আজি যোৱা নিশা তেওঁলোকৰ ঘৰৰ ভিতৰত তালা ভাঙি সোমাই তেওঁলোকৰ নথি পত্ৰ আৰু কিছুমান চাউল পাত অলপ তেওঁলোকে হৈছে চুৰি কৰি লৈ গৈছে। এই ক্ষেত্ৰত আমাৰ এটা সন্দেহজনক নিশ্চয় তেওঁলোকৰ জড়িত থকা, অৰ্থাৎ তেওঁলোকৰ এগেঞ্চি যিবিলাক কেছ ফাইল কৰি আছে সেই মানুহসকলৰ মানে এটা চক্ৰান্ত বুলি আমি এটা অনুমান কৰিছোঁ। হয়তো তেওঁলোকে এই কাগজখিনি যদি আমি তেওঁৰ পৰা লৈ যাব পাৰোঁ, তেওঁ কোনো ডকুমেণ্টছ ছাবমিট কৰিব নোৱাৰিব। অহা মাৰ্চৰ মানে এই 14 তাৰিখে কেছ আছে আৰু সেই সংক্ৰান্তত নিয়া বুলি আমাৰ এটা সন্দেহজনক হৈছে। যিখিনি সময়ত হিমন্ত বিশ্ব চৰকাৰৰ শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে আচলতে মাটিৰ মাতব্বৰৰ বিৰুদ্ধে, মাটিৰ দালালৰ বিৰুদ্ধে আচলতে মাত মাতি আছে, সেইখিনি সময়ত আচলতে হৰেকৃষ্ণনাথৰ ওপৰত যধে মধে কেছ জাপি দি তেওঁৰ মাটি দখলৰ যি প্ৰচেছ চলাইছে আচলতে তাৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে স্থানীয়। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল এই লোকজনে, এই দহিকতাৰ যিগৰাকী স্থানীয় লোকে হৰেকৃষ্ণনাথৰ ওপৰত কৰিছে কেছ কৰিছে, তেওঁ তেনেকুৱা নহয় যে গাঁওখনৰ ওপৰত ইতিমধ্যে 17 জন ব্যক্তিৰ ওপৰত কেছ কৰিছে।